দেখৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আৰু ইভিএমত ভাগ্যপন্থী হ'ব বহু ৰথী মহাৰথীৰ এই মুহূৰ্তত আমি গ্ৰাফিক্সৰ জৰিয়তে খবৰ জনাবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে আমি গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ সোমবাৰে দেখৰ চতুৰ্থ পৰ্যায়ৰ ভোট গ্ৰহণ আৰু আমি জনাইছোঁ যে সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশত 25টা তেলেংগানাত 16টা উত্তৰ প্ৰদেশত 13টা মধ্যপ্ৰদেশত 11টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ আৰু সোমবাৰে ভাগ্যপন্থী হ'ব বহু হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য আৰু তাৰ ভিতৰতে আছে অখিলেশ যাদৱ উমৰ আব্দুল্লা মহুৱা মৈত্ৰী শত্ৰুঘ্ন সিনহা গিৰিৰাজ সিঙৰ দৰে বহু ৰথী মহাৰথীৰ আৰু চতুৰ্থ পৰ্যায়ৰ সৈতে সৰ্বমুঠ 381টা সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু চতুৰ্থ পৰ্যায়ত 1717 প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে আমি জনাইছোঁ খবৰ সোমবাৰে চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আৰু ভাগ্য নিৰ্ণয় হ'ব অখিলেশ যাদৱ মহুৱা মৈত্ৰ গিৰিৰাজ সিং অৰ্জুন মুণ্ডা শত্ৰুঘ্ন সিনহা অধীৰঞ্জন চৌধুৰীকে ধৰি বহু ৰথী মহাৰথীৰ আৰু গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ 13 মে'ত চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন আৰু 11 মে'ত বিয়লি 5 বজাৰ লগে লগে আনুষ্ঠানিকভাৱে অন্ত পৰিছে লোকসভা নিৰ্বাচনৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ আৰু চতুৰ্থ পৰ্যায়ত দেশৰ 10খন ৰাজ্যৰ 96টা সমষ্টিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশৰ আটাইকেইটা সমষ্টি তথা 25খন আসনৰ বাবে নিৰ্বাচন হোৱাৰ লগতে তেলেংগানাৰ 17টা সমষ্টি আমি জনাইছোঁ খবৰ তেলেংগানাত 16টা আৰু উত্তৰ প্ৰদেশৰ 13টা সমষ্টি মহাৰাষ্ট্ৰৰ 11টা পশ্চিমবংগৰ 8টা সমষ্টি মধ্যপ্ৰদেশৰ 8টা সমষ্টি বিহাৰৰ 5টা সমষ্টি ঝাৰখণ্ড আৰু উৰিষ্যাৰ 4টাকৈ সমষ্টি আৰু জম্মু কাশ্মীৰৰ 1টা সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব বহুকেইগৰাকী হেভিৱেইট প্ৰাৰ্থীৰ আৰু হেভিৱেইট প্ৰাৰ্থীৰ ভিতৰত আছে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অখিলেশ যাদৱ সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে কনৌজ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অখিলেশ যাদৱৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ বৰ্তমানৰ সাংসদ সুব্ৰত পাঠকে আৰু সমাজবাদী পাৰ্টীৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ কনৌজ সমষ্টিত 2019ৰ নিৰ্বাচনত সুব্ৰত পাঠকে পৰাস্ত কৰিছিল অখিলেশ পত্নী ডিম্পল যাদৱক আৰু ইতিমধ্যে আমি জনাইছোঁ আনহাতে 2014চনত সমষ্টিটোত ডিম্পল যাদৱৰ বিৰুদ্ধে সুব্ৰত পাঠক পৰাস্ত হৈছিল আৰু এইবাৰ পত্নী ডিম্পল যাদৱক ময়নপুৰী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দি অখিলেশ যাদৱে নিজে কনৌজৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু একেদৰে সোমবাৰে ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ আৰু মহুৱা মৈত্ৰই পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে মহুৱা মৈত্ৰৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে বিজেপিৰ প্ৰাৰ্থী ৰাজমাতা অমৃতা ৰায়ে আৰু পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী অধীৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা তৃণমূল নেতা ইউচুফ পাঠান আৰু সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী নিৰ্মল কুমাৰৰ নামো হেভিৱেইট প্ৰাৰ্থীৰ তালিকাত চৰ্চাত আছে আৰু এনেদৰে এতিয়া কাইলৈ অনুষ্ঠিত হ'ব দেশৰ চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণ 96টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশত 25টা তেলেংগানাত 16টা উত্তৰ প্ৰদেশৰ 13টা মধ্যপ্ৰদেশত 11টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ সোমবাৰে ভাগ্যপন্থী হ'ব বহু হেভিৱেইট প্ৰাৰ্থীৰ আমি জনাইছোঁ তাৰে ভিতৰত আছে অখিলেশ যাদৱ উমৰ আব্দুল্লা মহুৱা মৈত্ৰ শত্ৰুঘ্ন সিনহা গিৰিৰাজ সিঙৰ দৰে বহু ৰথী মহাৰথীৰ আৰু চতুৰ্থ পৰ্যায়ৰ সৈতে সৰ্বমুঠ 381 সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু চতুৰ্থ পৰ্যায়ত 1717 প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ আৰু সোমবাৰে ভাগ্য নিৰ্ণয় হ'ব তৃণমূল নেত্ৰী মহুৱা মৈত্ৰৰ লগতে কেইবাগৰাকী হেভিৱেইট নেতাৰ আৰু আনহাতে বিহাৰৰ বেগুচৰাই সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ সমষ্টিত প্ৰচাৰৰ অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো নিৰ্বাচনী প্ৰচাৰ চলায় আনহাতে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ জগন ৰেড্ডীৰ ভগ্নী ৱাই এছ শৰ্মিলাই প্ৰতিদ্বন্দ্বিতা কৰিছে অন্ধ্ৰৰ কাৰাপা সমষ্টিৰ পৰা অৱশ্যে জগনমোহন ৰেড্ডীৰ ভগ্নী শৰ্মিলাই কংগ্ৰেছ দলৰ পৰাহে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু সোমবাৰে ইভিএমত ভাগ্যপন্থী হ'ব কেন্দ্ৰীয় মন্ত্ৰী তথা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰ্জুন মুণ্ডাৰ আৰু ঝাৰখণ্ডৰ খুণ্টি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে অৰ্জুন মুণ্ডাই আৰু এনেদৰে এতিয়া কেইবাগৰাকীও হেভিৱেইট প্ৰাৰ্থীৰ ভাগ্যপন্থী হ'ব কাইলৈ ইভিএমত সোমবাৰে ভাগ্যপন্থী হ'ব বহু ৰথী মহাৰথীৰ যিহেতু কাইলৈ দেশৰ চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণ 96টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অন্ধ্ৰপ্ৰদেশত 25টা তেলেংগানাত 16টা উত্তৰ প্ৰদেশত 13টা মধ্যপ্ৰদেশত 11টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ